ৰাতিপুৱা গা পা ধুই আজৰি হ'লোঁ। গা পা ধুই আজৰি হোৱাৰ পিছত নিধিৰ কাপোৰ কেইটামান ধুইছিলোঁ, সেইকেইটা মেলি লৈছোঁ। যিহেতু এতিয়া ঠাণ্ডা দিন, ঠাণ্ডা দিনত কাপোৰবিলাক শুকুৱাবলৈ বহুত দিগদাৰ হয়, ৰ'দটো বহুত দেৰিকৈ ওলায়। তাৰপাছত এইপিনে খুৰাহঁতৰ নতুন সদস্য, এইপিনে আকৌ নিধি পুৰা খেলাত ব্যস্ত। তাৰপাছত খুৰীয়ে ফেঁহু দিছিল, ফেঁহু খালোঁ। বাকচত আজি কাপোৰবিলাক খুচৰি থাকোঁতে মাৰ ভাগৰ ইমান ধুনীয়া পুৰণি কাপোৰ এযোৰ পালোঁ। মাৰ পৰা গালিও খাইছোঁ উলিওৱাৰ বাবে হ'লেও। তাৰপাছত এয়া দেখিছে নহয়, মকা মকাকৈ খাই থকা ৰাতিপুৱা ভাতসাজ খায়ে দিলোঁ, ইমান ভোক লাগি আছিল। তাৰপাছত ভাত খাই আজৰি হ'লোঁ। ভাত খাই আজৰি হোৱাৰ পিছত নিধিকো গাটো ধুৱাই দিলোঁ। নিধিক আকৌ গা ধুৱাই দি পিনে এনেকৈ মালিচ কৰি দিলে, বিৰাট ভাল পায় তাই, মালিচ কৰি দিলোঁ অলপ। আজি দেৱালী, আপোনালোক সকলোকে আমাৰ ফালৰ পৰা, মানে নিধি আৰু মোৰ ফালৰ পৰা, হেপী দেৱালী। আপোনালোকৰ সেইফালে দেৱালী কেনেদৰে উদযাপন কৰে জনাবচোন। মানে দেৱালীৰ বিশেষ উদযাপন নাই তেনেকুৱা, কিন্তু যিমান ভিডিঅ' দেখাইছোঁ তেনেদৰে এনেই ৰং ধেমালি অলপ ফূৰ্তি কৰোঁ আৰু সেয়াই। এইপিনে খেলাই আছে, খেল খেলাই আছে দাদাহঁতে, লটাৰী খেল নে কি বুলি কয় এইবিলাক মই ইমান ভালদৰে নাজানো, খেলিবও নাজানো, বুজিও নাপাওঁ একো। তাৰপিছত মা, মই আৰু নিধি ঘৰলৈ গুচি আহিলোঁ। মায়ে নিধিক এতিয়া ভাত খুৱাই আছে, যিহেতু তাই খোৱা টাইম হ'ল, সেইবাবে লৈ আনিলোঁ সোনকালে। অলপ পাছতে আমিও ভাতকেইটা খাই দিলোঁ, ভোক লাগি আছিল যিহেতু দুপৰীয়া ভাত নাখালোঁ, ৰাতিপুৱাই ভাত খোৱা। ভাতকেইটা খুৱাই দিবলৈহে পালোঁ অলপ পাছতে, টোপনিয়ে গ'লগৈ। চাওকচোন ইমান ধুনীয়াকৈ শুই আছে, ইমান কিউট লাগিছে দেখিবলৈ। তেনেহ'লে আজিলৈ হ'ব দেই, নতুন ভিডিঅ' এটাৰ সৈতে আপোনালোক সকলোকে লগ পাম। তেতিয়ালৈ আপোনালোক সকলো ভালে থাকক, বাই বাই।